দিনটো কাম কৰি থাকোঁতে সময়বিলাক যায়। সেয়া ছাগলীৰ কাৰণে পাৰিছেগৈহে। তাক মই অথনিয়ে ক'লোঁ যাচোন যা, ছাগলীকেইটাৰ কাৰণে কিবা এটা পাৰি আনিলে প্ৰথম কিলোমান পাৰিবলৈ ৰঘুনাথ আছে। ছাগলী পোৱালিকেইটা অলপ এহেঁতি কথা নুশুনে। এইবোৰ ল'ৰাবোৰ এইবোৰ ক'ত লগৰ সংগ লৈ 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 য'ত ত'ত ওলাই যাবলৈ তাহাঁতৰ সময় হলকালত বুঢ়ীজনীয়ে নিচিঞৰিলে মানে একদম মানে শান্তি নাই। ৰহ পাৰিছে ৰহ, খাবলৈ পাবি আৰু ইমান হেৰি নকৰিবি, হুলস্থুল কৰি নাথাকিবি। বৰ বেয়া আছে নহয় হেৰিকেইজনী। তহঁতি গোটেইবোৰে ভাদৈ নাতিনীয়েকজনী অলপ উৎপাত নহয়। ল'ৰা ছোৱালীকেইটাক লৈ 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 তাহাঁতি ঘূৰাই ঘূৰাই গোটেইকেইজনী বৰ্তা আহি মানে ছোৱালীকেইজনীক লৈ শান্তি নাইকিয়া কৰিছে। ভাদৈ যে তোক ৰ আজি হেৰি কৰিছে তহঁতক মই দিম নলগাওঁগৈ যদি ৰ তহঁতৰ এই ল'ৰাটো বেছি হৈছে। এইটো ভাল এইকেইটা এই কলিজনী অহা নাই বিচাৰি পানি ক'ত গ'ল কলিজনী। কলি বিচাৰি পানি ক'ত গ'ল কলিজনী। কলি একদম আহিছে। এইটো বেলেগ ল'ৰা দেই। কি কবি আজিকালি পলিঅ' খোৱা ল'ৰা ছোৱালীহে কি বাধা দিবি চবেই একে উৎ পাতে আৰু কথা নুশুনে, একো নকৰে। আকৌ সেই পটেশ্বৰী নাতিনীয়েকজনী যে সেইজনী আহি গোটেইকেইটাকে লৈ ফুৰিছে, সি গোটেইখন দৌৰি ফুৰিছে। মই একদম এচাৰি লৈহে মানে তৎ পাইছোঁ তহঁতক। কিনো কবি এতিয়া সেই তেওঁ চাগে ঘূৰাই ফুৰাইছে ল'ৰা ছোৱালী উৎপাত। আকৌ সেই কণটিলৈ গৈ সেইফালে দেখিছেনে এই পাত পাৰিলেহে আকৌ সেইবোৰ মই আনিবগৈ লাগিব এতিয়া। আকৌ কলিজনী সেই ছাগলীজনী ক'ত গ'ল বিচাৰি ফুৰিব। ছাগলী এটা নুপুহিলে হাঁহ এটা নুপুহিলে কি কৰি খাব হয় নহয়? ঘৰখনত গৰু ছাগলী নুপুহিলে কি কৰি খাবি? কি কৰি খাব? পুহিবই লাগিব কষ্টই মষ্টই। এই তাকে এইবোৰ হেৰি নাই নহয়, গাত কথা নাই নহয়। এইবোৰ মুঠতে ল'ৰা ছোৱালী জন্ম দিলে আৰু গম পাইছেনে? পালে এৰি দিলে। এতিয়া কি কৰিছে, মইহে চব কাম কৰিবলগীয়া হয় গম পাইছেনে? এই বুঢ়ী দেহাটো বোৱাৰীৰ কথা নকওঁৱে আৰু নকবি আজিকালি বোৱাৰীয়ে কাম নকৰে নহয়। নিজে কৰি দিব লাগিব। আপুনি হেৰি এইফালেকে আহিছিলে? এইফালেকে আহিছিলোঁ। ব'লক তেতিয়াহ'লে হেৰি কৰোঁগৈ, বহকগৈ ব'লক, সোমকগৈ আগফালৰ পৰা। মই এইফালে পিছফালে গৈছোঁ, আপুনি আগফালেদি সোমকগৈ ব'লক। ভাদৈ এইবাৰ খেতক এইবোৰ ল'ৰা ছোৱালী তাহাঁতি যা ইয়াত ক'ত আহিব। এইগালক পঠাই দিয়ক, এইগালক ল'লে একো কথা পাতিব নহয়। ব'লকচোন ব'লক, আগফালেকে ব'লক। মই পিছফালে গৈছোঁ বাৰু ব'লক।